সুন্দৰ পৰিৱেশ আৰু শিৱসাগৰ চৰাইদেউ অঞ্চলৰ যি তিনিটা সমষ্টি আমাৰ দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত তিনিওটাতে এটা উখল মাখল পৰিৱেশ। আমি ভাৰতীয় জনতা পাৰ্টীয়ে দুটা সমষ্টিত আৰু অসম গণ পৰিষদে এটা সমষ্টিত প্ৰাৰ্থিত্ব দিছোঁ আৰু তিনিওটা সমষ্টিয়ে ৰেকৰ্ড সংখ্যক ভোটত জিকিব তাত চিন্তা কৰিব লগা নাই। যলৈকে গৈছোঁ এক উৎসাহজনক পৰিৱেশ আৰু মই সেইকাৰণে আশা ৰাখিছোঁ যে দেউৰী জনসাধাৰণে এইবাৰ 22টা সমষ্টিৰ ভিতৰত 22টাতে ভাৰতীয় জনতা পাৰ্টী আৰু অসম গণ পৰিষদৰ মিত্ৰ দলক বিজয়ী কৰিব তাকে কামনা কৰিছোঁ। কংগ্ৰেছে আজিৰ তাৰিখত আৰু খিলঞ্জীয়া মানুহৰ অঞ্চলৰ ওচৰলৈ যাব নোৱাৰে আৰু সেইকাৰণে প্ৰাৰ্থিত্ব নিদিয়াটোৱেই স্বাভাৱিক। কিছুদিন পিছত দেখিব যে খিলঞ্জীয়া মানুহ থকা অঞ্চলত বিধানসভাৰ প্ৰাৰ্থীও তেওঁলোকে দিব নোৱাৰিব, লোকসভাৰ প্ৰাৰ্থীও তেওঁলোকে দিব নোৱাৰে। তেওঁলোকে প্ৰাৰ্থিত্ব দিবৰ কাৰণে যিসকল অনুপ্ৰৱেশকাৰী মিয়াৰ অঞ্চল সেই মিয়া অঞ্চললৈকে যাব লাগিব। এতিয়া মিয়া অঞ্চলত গৈ এতিয়া ঘূৰি ফুৰিছে, ভাৰত জোৰো কৰিছে বা যি কৰিছে মিয়া অঞ্চলতে কৰিব লাগিব। খিলঞ্জীয়া মানুহৰ অঞ্চলত আৰু কংগ্ৰেছ যাব নোৱাৰে, কাৰণ মিয়া মিউজিয়ামৰ সপক্ষে থিয় দিয়াৰ পিছত খিলঞ্জীয়া মানুহৰ ওচৰলৈ কংগ্ৰেছ কেনেকৈ যাব?